একটু কুকু তোমার ভালো লাগে না এই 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 Hello everyone, Assalamualaikum, good morning. Etia ratipua, Sarataman Bachise, Aro Tanjil Aise, Amakorot, so Tanjil Aro Anaya, Dujan Milipla Hili Ase, Botam Kilisa, Aro Eta Tulupla Kajakazio Yazata, Juntu Bustu Take Tulupla Dujanare Lage, so Yote Hili Aseru. মুকুট নি দিবা এতিয়া আবেলি হৈ গৈছে আৰু আমি গৈ আছো অলপ ফুৰিবৰ কাৰণে মানে মাৰাপাৰ্কত আৰু ৰেষ্টুৰেণ্ট এটাত যাম সো তেও যাব আমাৰ আমি ফ্ৰেঞ্চপুৰ গৈ আছো আৰু সবৰ হাজবেণ্ড তেওঁলোকো যাব কিন্তু তেওঁলোকে মানে আমি গৈ পোৱাৰ পিছতে তেওঁলোকে যাব তেওঁলোকে এফালৰ পৰা এক্সট্ৰা কৰি যাব আৰু আমি সবে একেলগে যাম সো এতিয়া গৈ আছো আৰু কত কত গৈছো ভিডিওটো চাই থাকিব তেতিয়া গম পাই যাব আৰু যদি ভাল লাগে তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব আমাৰ পাৰ্কত ফুৰা হৈ গ'ল আৰু এতিয়া আমি গৈ আছোঁ ৰেষ্টুৰেণ্ট
থাকিব লোক আমাৰ লগত।